सुर गभाइट सुर। रेलवेर सम्पत्ति चोरी करा गभाइट सुर। फरकाटिंगत रेलवेर सम्पत्ति चोरी करा दुष्ट चक्रर एजन शांत हिष्ट महादुष्ट चोरक আটক। গোলাঘাট জিলাৰ অন্তৰ্গত ফৰকাটিং জংচনৰ নিকটৱৰ্তী এলেকা তিৰুৱাল অঞ্চলৰ পৰা ভাৰতীয় ৰেলৱেৰ সম্পত্তি ভোজন পৰিমাণত উদ্ধাৰ কৰাৰ লগতে এই দুষ্কাৰ্যৰ লগত জড়িত সদস্য কৰিমালী নামৰ এজন অভিযুক্তক গ্ৰেপ্তাৰ। মঙ্গলবাৰে এক গোপন সূত্ৰৰ আধাৰত আৰ পি এফ বিষয়াই দীৰ্ঘদিন ধৰি ৰেলৰ সম্পত্তি চুৰি কৰি অহা খবৰ লাভ কৰাৰ পাছতে তিৰুৱাল গাঁৱৰ অন্তৰ্গত ৰেল লাইনৰ কাষত থকা এখন ঘৰত অভিযান চলায় আৰু গ্ৰেপ্তাৰ কৰে মহাদুষ্ট চোৰটোক। এই দুষ্কাৰ্যৰ লগত বহুলোক জড়িত থকাৰ সন্দেহ। ইতিমধ্যে তদন্ত আৰম্ভ কৰি শীঘ্ৰেই এই দুষ্ট চক্ৰৰ আন আন সদস্যসকলৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰা হ'ব বুলি জানিব পৰা গৈছে। আমাৰ মানে মেইন কথা যে আমি যেতিয়া নটা পঞ্চল্লিছত এটা আমাৰ লোকেল আহিছে ফৰকাটিং, তেখেতৰ পৰা এটা ফোন কল পালোঁ যে মানে ৰেলৰ মাল কিছু উদ্ধাৰ কৰিছে তেখেতসকলে আৰু চুৰে ধৰিছে। সেইমতে আমি ইয়াতে অন দ্য স্পটত আহিলোঁ। আহি পেলাই দেখা পাওঁ সেইফালে ৰেলৰ লাইন আপোনাৰ পাঁচ পিচ আছে, তাৰ লগত বহুকেইবিধ ৰেলৰ বস্তু, আপোনাৰ নট বল্টু, লগতে ইয়াৰ ঘৰৰ পৰাও আপোনাৰ ৰেলৰ লাইন, লগতে হাতুৰি, ৰেঞ্চ, এইবিলাক আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। নাম এই কৰিম দাস, এক নম্বৰ তিৰুৱাল গাঁৱৰ। বাকীখিনিতো মোটামুটি বহুত টকাৰ সম্পত্তি, ৰেলৰ সম্পত্তি। বাকী সেইখিনি যিখিনি আছে তাতখিনি আমি এতিয়া লৈ যোৱাৰ ব্যৱস্থা কৰিম এতিয়া আমাৰ থানালৈকে। তাৰপিছত বাকী আৰু তাৰ লগত কোন কোন আছে সেইবিলাক তাৰ ইণ্টাৰগ্ৰেশ্যনত চব গোটাই ওলাই যাব কোন কোন আছে। কাৰণ এজন মানুহৰ এইটো কাম নহয়, কাৰণ ইয়াৰ লগত চাৰি পাঁচজন থাকিব, কাৰণ এইটো বস্তু অকলে দাঙিব নোৱাৰে যিখিনি তাত বস্তুখিনি আছে। ইজনে বৰ্তমান এজনে কৰিম আলি না কৰিম আলি, তাক আমি বৰ্তমান এৰেষ্ট কৰিছোঁ। তাৰপিছত এওঁ সোধপোছ কৰিম, সোধপোছ কৰিলে তাৰ গোটেইখিনি ওলাই যাব ইয়াৰ লগত কোন কোন আছে। চব চেণ্ট্ৰেল বস্তুখিনি যিখিনি আমি মানে হেৰি কৰিছোঁ, আৰু তাৰ লগত আপোনাৰ ষ্টেটৰো আছে, কিন্তু ষ্টেটৰখিনি আমি হেৰি কৰা হাত দিয়া নাই। আমাৰ যিখিনি চেণ্ট্ৰেলৰ ৰেলৰ বস্তু সেইখিনি আমি লৈছোঁ। পূৰ্ণ বৰা ৰিপৰ্ট, আৰ্লি টাইমছ।